জীৱন বীমা আৰু চিকিৎসা বীমাত আৰোপ কৰা জিএছটি প্ৰত্যাহাৰৰ আহ্বান বিত্ত মন্ত্ৰীলৈ পত্ৰ প্ৰেৰণ কৰি এই আহ্বান পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীৰ জীৱন বীমা চিকিৎসা বীমাত কৰ আৰোপ জীৱনৰ অনিশ্চয়তাৰ ওপৰত কৰ আৰোপৰ সমকক্ষ বীমাৰ প্ৰিমিয়ামৰ ওপৰত আৰোপ কৰা কৰ সৰ্বসাধাৰণৰ ওপৰত অতিৰিক্ত বোজা বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে যোৱা 23 জুলাইত দাখিল কৰা সাধাৰণ বাজেটক লৈ বিভিন্ন মহলত অসন্তুষ্টি অব্যাহত থকাৰ মাজতে এইবাৰ বাজেটক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে জীৱন বীমা আৰু চিকিৎসা বীমাৰ প্ৰিমিয়ামৰ ওপৰত কৰ আৰোপ কৰাক লৈ অসন্তুষ্টি প্ৰকাশ কৰিছে গাডকাৰীয়ে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণলৈ এক পত্ৰ প্ৰেৰণ কৰি গাডকাৰীয়ে শীঘ্ৰে জীৱন বীমা আৰু চিকিৎসা বীমাৰ প্ৰিমিয়ামৰ ওপৰত আৰোপ কৰা জিএছটি প্ৰত্যাহাৰৰ আহ্বান জনাইছে কেন্দ্ৰীয় মন্ত্ৰী গাডকাৰীয়ে পত্ৰখনত উল্লেখ কৰে যে জীৱন বীমা আৰু চিকিৎসা বীমাৰ ওপৰত কৰ আৰোপ কৰাটো জীৱনৰ অনিশ্চয়তাৰ ওপৰত কৰ আৰোপ কৰাৰ সমকক্ষ জীৱন আৰু চিকিৎসা বীমাৰ প্ৰিমিয়ামত আৰোপ কৰা হৈছে 18% জিএছটি পৰিয়ালৰ সুৰক্ষাৰ বাবে জীৱনৰ অনিশ্চয়তাক বীমাৰে সামৰি লয় সৰ্বসাধাৰণে সেয়ে বীমাৰ প্ৰিমিয়ামৰ ওপৰত কৰ আৰোপ কৰা উচিত নহয় উল্লেখ যে নাগপুৰ মাণ্ডলিক জীৱন বীমা নিগম এমপ্লয়িজ ইউনিয়নে নাগপুৰৰ সাংসদ তথা মন্ত্ৰী নীতিন গাডকাৰীক প্ৰদান কৰা এক স্মাৰক পত্ৰৰ জৰিয়তে বীমাৰ প্ৰিমিয়ামৰ ওপৰত আৰোপ কৰা জিএছটি প্ৰত্যাহাৰৰ আহ্বান জনাইছিল ইয়াৰ ভিত্তিতে গাডকাৰীয়ে পত্ৰ প্ৰেৰণ কৰে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণলৈ জীৱন বীমা ইউনিয়নে লগতে উল্লেখ কৰে যে সমাজৰ প্ৰতিজন নাগৰিকৰ বাবে জীৱন আৰু চিকিৎসা বীমা অতি জৰুৰী সেয়ে এই বীমাৰ প্ৰিমিয়ামত কৰ আৰোপ কৰা কাৰ্যই বীমা কোম্পানীৰ ব্যৱসায় বৃদ্ধিটো বাধা আৰোপ কৰিব বুলি জীৱন বীমা নিগমে উল্লেখ কৰে নেশ্যনেল ডেস্ক এনকে টিভি